হেই গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। বহুত দিনৰ পাছত আজি এটা ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আহিছোঁ। মানে কি হ'ল, বহুত দিন ভিডিঅ' দিব পৰা নাছিলোঁ, বহুতখিনি প্ৰব্লেম হ'ল। কি কওঁ আৰু, মোৰ মোবাইলটো বেয়া হৈছিলে, এডিটিং কৰাত প্ৰব্লেম হৈছিলে, কেমেৰাটো প্ৰব্লেম হৈ আছিলে, মানে পূৰা বেছি হেঙাই দিয়ে। আৰু যিহেতু দিন হ'ল, মই 2019তে মই মোবাইলটো লৈছিলোঁ, যিটো মোবাইল চলাই আছিলোঁ, সেইকাৰণে মানে আচলতে ভিডিঅ' শ্বুট কৰিব পৰা নাছিলোঁ, ভিডিঅ' দিব পৰা নাছিলোঁ। মই লাষ্ট উৰুকা ভিডিঅ'টো আপোনালোকৰ ওচৰত, মানে উৰুকা ভিডিঅ'টো মই আপলোড কৰিছিলোঁ লাষ্ট। আৰু মই গৰু বিহু শ্বুট কৰিছিলোঁ, গৰু বিহুৰ দিনাখনি ভিডিঅ' বনাইছিলোঁ মই, কিন্তু আপলোড কৰা নহ'লে। গৰু বিহুৰ পাছদিনাখনি মানুহৰ বিহুৰ দিনাখনি এনাই ঢুকালে, এনাই ঢুকোৱাৰ কাৰণে মামাহঁতৰ ঘৰলৈ যাব লগা হ'ল। তো তাতো ভালেমান থকা গ'ল সকামৰ কাৰণে। তো তাত তো মই এনাই সকামতো মই ভিডিঅ' অলপমান বনাইছিলোঁ স্মৃতি হিচাপে। তো সেইখিনিও এডিট কৰা হোৱাই নাই, যিহেতু মোবাইলটো কৈছিলে ন, মোবাইলটো মোৰ প্ৰব্লেম হৈ আছিল সেইকাৰণে। আৰু ফাইনেলি এটা নতুন মোবাইল ল'লোঁ, বেছি দামী নহয় বাৰু, কম দামীয়ে হয়, তথাপিতো ভিডিঅ' চিডিঅ' বনাবৰ কাৰণে যাতে সুবিধা হয় সেইকাৰণে এটা মোবাইল ল'লোঁ এডিট কৰিবৰ কাৰণেও। তো এতিয়াৰ পৰা আৰু আপোনালোকে ৰেগুলাৰ ভিডিঅ' পাব। সপ্তাহত মই 2-3টা হ'লেও ভিডিঅ' আপলোড কৰিম, দি থাকিম, চাই থাকিব। ইনষ্টাগ্ৰামতো মই ৰিলছবিলাক দি আছোঁ, আপোনালোকে চাব। ইনষ্টাগ্ৰাম আইডিটো মই স্ক্ৰীণত মেনশ্যন কৰি দিম আৰু ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাতো ফ'ল' কৰিব। আৰু ইউটিউবতো মই সপ্তাহত 2-3টা ভিডিঅ' দিম, আপোনালোকে ক'ব কেনেকুৱা টাইপৰ ভিডিঅ' বিচাৰে। আচলতে মই স্পেচিয়েলি মই এই চেনেলটো খুলিছিলোঁ ব্লগিঙৰ কাৰণে। তেতিয়া মই যেতিয়া ষ্টাৰ্ট কৰিছিলোঁ তেতিয়া ন, তাৰ আগত মই বহুত দেউতাক ফুৰিব গৈ থকা হয়, ভাবিছিলোঁ ব্লগিং ষ্টাৰ্ট কৰোঁ, ফুৰিব যোৱা আপোনালোকক দেখাম। কিন্তু ব্লগ যেতিয়া চেনেলটো মই এই চেনেলটো যেতিয়া খুলিলোঁ তেতিয়াৰ পৰা মই ক'তো ফুৰিব নোযোৱা হ'লোঁ, ঘৰতে সোমাই থকা নিচিনা হ'ল। সেইকাৰণে আচলতে ব্লগিং দিবলৈ অলপমান প্ৰব্লেম হৈ যায়, কাৰণ কিমান আৰু ভাত খোৱা, শাক খোৱা সেইবিলাককে দেখাই থাকিম, আৰু আপোনালোকেও সেইবিলাক চাই ভাল নাপায় নহয় জানো। কিবা এটা ইনফৰ্মেশ্যন থকা ভিডিঅ' বা এণ্টাৰটেইনমেণ্ট এইবিলাকেতো চাব বিচাৰে। সেইকাৰণে ব্লগিং যদি মই ক'ৰবাত যাওঁ তেতিয়াহ'লে ব্লগ বনাম নিশ্চয়। আৰু এতিয়া এনেই ঘৰত যিহেতু আছোঁ, গতিকে ব্লগ তেনেকৈ মই আপলোড নকৰোঁ, যদি কিবা স্পেচিয়েল থাকে তেতিয়াহে মই ব্লগ বনাম। আৰু পাৰিলে মই মেক্সিমাম চেলেঞ্জ ভিডিঅ' বা মেকআপৰে হওক তেনেকৈ মই ভিডিঅ' দিম, আপোনালোকে যিমান পাৰে চাব, শ্বেয়াৰ কৰিব। আৰু যদি মোৰ ভিডিঅ'খিনি ভাল লাগে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, মোৰ ভিডিঅ'বিলাক লাইক কৰিব। তো কমেণ্ট কৰি জনাব কেনেকুৱা টাইপৰ ভিডিঅ' বিচাৰে, কেনেকুৱা টাইপৰ ভিডিঅ' লাগে আপোনালোকক। সেয়ে আৰু আজি মই এটা বেলেগ টাইপৰ ভিডিঅ' লৈ আহিছোঁ। তো মই চাই আছিলোঁ ইউটিউবত, চাই থাকোঁতে দেখা পাওঁ 24 আৱাৰ কুকিং চেলেঞ্জ থাকে। তো 24 আৱাৰ কুকিং চেলেঞ্জৰ 24 আৱাৰ কুকিং চেলেঞ্জনো কি, আমিতো ভাত বনাই থকাই হয়, মাহঁত পিৰিয়ড চলে মানে বনাবই লাগে। তো তেনেকুৱা কোনো স্পেচিয়েল নাই যে নবনাওঁ, বনাম, চেলেঞ্জ কৰিম। তথাপিতো চাই থাকিলোঁ ইউটিউববিলাক চাই থাকোঁতে, মানে ভিডিঅ'বিলাক চাই থাকোঁতে মন যায় ন কেতিয়াবা বনাবৰ কাৰণে। সেইকাৰণে আচলতে মই ভাবিলোঁ এবাৰ ময়ো ট্ৰাই কৰোঁ। সেইকাৰণে আজি মই এটা 24 আৱাৰ কুকিং চেলেঞ্জৰ ভিডিঅ'টো আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। তো বলক দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু যদি ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিলে ভিডিঅ'টো চাই। আৰু এনেকুৱা টাইপৰ ভিডিঅ' বিচাৰে নে কেনেকুৱা টাইপৰ ভিডিঅ' বিচাৰে আপোনালোকে মোক কমেণ্ট কৰিব, ঠিক আছে? গতিকে বলক দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট। হেই গাইজ, ৰাতিপুৱাই ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছোঁ, যিহেতু 24 আৱাৰ কুকিং চেলেঞ্জ হয় আৰু ৰাতিপুৱাৰ পৰা মই কি বনাওঁ কি নবনাওঁ সেই সকলোবিলাক দেখাব লাগিব সেইকাৰণে। আৰু এতিয়া মই বৰ্তমান পাকঘৰত মই এতিয়া ফাৰ্ষ্টত ভাতটো পাতি লৈছোঁ, ভাবিছোঁ চাগে ৰাতিপুৱা ৰাতিপুৱাই ভাত, আচৰিত নহ'ব। আচলতে মোৰ এফালে যাব লগা আছে, যিহেতু মই কৈছিলোঁৱেই যে 24 আৱাৰ কুকিং ময়ে কৰিব লাগিব, সেইকাৰণে মই দুপৰীয়াৰ কাৰণে ভাতটো ফাৰ্ষ্টতে পাতি লৈছোঁ। আৰু ৰাতিপুৱা সোনকালে শুই উঠিছোঁ, যিহেতু সোনকালে শুই উঠি মই ফাৰ্ষ্টে ভাতটো পাতি লৈছোঁ। দুপৰীয়া আহি পানি মই খামহি আৰু ঘৰৰ মানুহবিলাককো খাব দিম, সেইকাৰণে যিহেতু মোৰ অহা দেৰি হ'ব আৰু আহি পানি ভাত বনাবৰ কাৰণে টাইম নাথাকিব। এইবিলাক বহুত কাৰণত আচলতে মই ৰাতিপুৱাই ভাতটো পাতি দিবলগীয়া হৈছে। চ' ফাৰ্ষ্টতে মই ভাতটো পাতি লৈছোঁ, ভাতটো হওঁতে অলপমান টাইম লাগে ন যিহেতু, সেইকাৰণে ভাতটো পাতি লৈছোঁ। তাৰপিছতে মই বাকীখিনি বস্তু বনাই থাকিম। এয়া মোৰ ভাত পতা হৈ গ'ল। এতিয়া মই ৰাতিপুৱা খাবৰ কাৰণে, আচলতে ৰাতিপুৱা আজি ব্ৰেকফাষ্টত আমি খাম চেৱৈ। তো মই
সেইকাৰণে মই ফাৰ্ষ্টত গাখীৰখিনি কালি যিহেতু গাখীৰ আছিলে অলপমান গৰম কৰি ৰাখিছিলোঁ মই এতিয়া আকৌ অলপমান ভালদৰে গৰম কৰি ল'ম। গাখীৰখিনি গৰম হৈ যোৱাৰ পাছত মই এটা কেৰাহী পাতি লৈছোঁ। ৰেচিপি বুলি নহয় আচলতে, যি বনাওঁ যি নবনাওঁ সেই সকলোখিনি যিহেতু দেখাম সেইকাৰণে আচলতে মই দেখাইছোঁ, কোনো ৰেচিপি দিয়া নাই কাৰণ মই ইমান ভালদৰে বনাব নাজানো, অলপ চলপ মা পৰা শিকিহে আচলতে বনাওঁ সেইকাৰণে। আৰু ফাৰ্ষ্টত মই কেৰাহী গৰম হৈ যোৱাত ইয়াতে মই দিছোঁ অলপমান ঘি। ঘিখিনি প্ৰায় মই ডেৰ চামুচমান ঘি ইয়াতে ব্যৱহাৰ কৰিছোঁ। ঘিখিনি মই দিয়াৰ পাছত অলপ পাছতে মই ইয়াতে দিছোঁ চেৱৈ। অলপ অলপকৈ চেৱৈ দি পানি মই ফাৰ্ষ্টতে ভাজি লৈছোঁ, যিহেতু নহ'বা তলফালৰ পৰা লাগি যাব পাৰে ন, সেইকাৰণে মই অলপমান অলপকৈ দি দি ভাজি আছোঁ। এতিয়া মই গোটেইখিনি চেৱৈ দি ভালদৰে এনেকৈ লৰাই লৈছোঁ। দেখিছে অকণ অকণ জ্বলা নিচিনা হৈ গৈছে বা তলটো অলপমান জ্বলিয়ে যায়, বাৰু একো নাই, এটা ধুনীয়া মানে কালাৰ আহে, ব্ৰাউন কালাৰো আহে ন, সেইকাৰণে ভাল লাগে। আৰু সেইখিনি অলপমান ভাজি লোৱাৰ পাছত মই ইয়াতে দিছোঁ গাখীৰ। গাখীৰ মই অলপ অলপকৈ দিছোঁ, অলপ অলপকৈ দি পানি এনেকৈ লৰাই থাকিম। মই অলপ গাখীৰ দিম, আকৌ লৰাম, অলপ গাখীৰ দিম, তেনেকৈ আচলতে মই কৰি পানি গোটেই গাখীৰখিনি দি দিলোঁ। এয়া দেখিছে এতিয়া মই গাখীৰখিনি দিয়াৰ পাছত অলপমান উতল আহিব দিম ভালদৰে, যাতে চেৱৈখিনি সিজি যায়। মানে কিছুমানে অলপমান আধা সিজাকৈ খায়, কিন্তু আমাৰ এনেকৈ আধা সিজাকৈ খাই ভাল নালাগে, সেইকাৰণে আচলতে গোটেইখিনি ভালদৰে মানে সিজিব দিম, তাৰপাছতহে ইয়াতে চেনি ব্যৱহাৰ কৰিম। এতিয়া মই এইখিনি অলপমান উতল আহিবৰ কাৰণে ৰখাই দিছোঁ, ভালদৰে উতল আহি যাওক। উতল অহাৰ পাছতে মই ইয়াতে চেনি দিম। গাখীৰখিনি ভালদৰে উতল আহি গৈছে আৰু গাখীৰখিনি একদম পূৰা অকণমান কমিব দিছোঁ। কমি যোৱাৰ পাছত মই ইয়াতে দিছোঁ চেনি। আপোনালোকৰ সোৱাদ অনুসৰি চেনি ব্যৱহাৰ কৰিব, মই যিমানটো চেনি ইয়াৰ কাৰণে প্ৰয়োজন সিমানটো চেনিয়েই দিছোঁ, আৰু যিহেতু আমি কেইবাজনো মানুহ আছোঁ ন সেইকাৰণে। তাৰপিছতে মই ইয়াত আকৌ অলপমান গাখীৰ দি দিছোঁ। আচলতে কি হয়, গাখীৰখিনি যেতিয়া দি পানি বনাই থকা যায় তেতিয়া আচলতে কি হয়, ঠাণ্ডা হৈ যোৱালৈকে গাখীৰখিনি নাইকিয়াই হৈ যায়, চেৱৈটো শুকান শুকান হৈ যায়, গতিকে তেনেকৈ খাই ইমানটো ভাল নালাগে ন, সেইকাৰণে যাতে অলপমান গাখীৰ ৰখি যায় সেইকাৰণে আচলতে মই কম কমকৈ গাখীৰ দি দি হেৰি কৰি আছোঁ। তো এতিয়া গাখীৰখিনি দিলোঁ আৰু চেনিখিনিও অলপমান গলি যোৱালৈকে, যাতে চেৱৈৰ মাজত সোমাই যায়, তেনেকৈ মই ভাজি ল'ম গাখীৰখিনি। এইখিনি গাখীৰো অলপমান অলপ শুকাব দিম। তো এয়া মোৰ চেৱৈ একদম কমপ্লিট, মই গেছ অফ কৰি দিলোঁ, চেৱৈ একদম ৰেডি হৈ গ'ল। দেখিছে অলপমান গাখীৰ ৰাখিছোঁ, শুকাই যোৱালৈকে ইনো এইখিনি গাখীৰ নাইকিয়াই হৈ যাব। এতিয়া আহিছোঁ মই পাছফালে। পাছফালে আহি অহাৰ কাৰণটো হৈছে, পাছফালে আমাৰ ঘৰতে অলপমান পিয়ালি পালেং কৰা হৈছে। পিয়ালি পালেং অলপমান দালিত দি দিলে মানে খাই ভাল লাগে, আলুৰ লগতো খাই ভাল লাগে বা মাছৰ লগতো খাই ভাল লাগে। তো দেখিছে অলপ অলপ খায়েই থকা হয় বাৰু। এতিয়া মই ইয়াৰে অলপমান আগ এনেকৈ ছিঙি ল'ম। ছিঙি পানি যিহেতু দালিত দিম সেইকাৰণে ফাৰ্ষ্টতে মই ইয়াৰে অলপমান আগ লৈ লৈছোঁ। বেছি আগ নালাগে বাৰু, কাৰণ বেছি দিলেও পূৰা পাত পাত হৈ যাব, যিহেতু মই ভাইটিয়ে খাই বৰ এটা ভাল নাপায় পাত শাকবিলাক, সেইকাৰণে আচলতে কমকেই দিম। তো এয়া সেইকাৰণে মই অলপমান পিয়ালি পালেং ছিঙি লৈছোঁ। পালেংখিনি মই ভালদৰে ধুই ল'লোঁ আৰু ধুই পানি এতিয়া মই এইখিনি কাটি ল'ম। বেছি সৰু সৰু নকৰোঁ, মিহি মিহি হ'লে ভাল হয়, কিন্তু মই ইমান মিহি কৰিব নোৱাৰোঁ, মোৰ হাত কাটি যায়, সেইকাৰণে আচলতে বেছি বেছি মিহিও নকৰোঁ, যিমানটো চাইজত পাৰোঁ আৰু কাটি ল'ম ফাৰ্ষ্টতে এইখিনি। এতিয়া মই এটা কেৰাহী পাতি ল'লোঁ। আচলতে অলপমান পানী গৰম কৰি লৈছিলোঁ দালিত দিবৰ কাৰণে, সেইটো নমাই পিনি মই এটা কেৰাহী পাতি লৈছোঁ আৰু এতিয়া মই ইয়াতে দিম তেল। মিঠাতেল ব্যৱহাৰ কৰিছোঁ, কেৰাহীটো গৰম হৈ যোৱাত মই ইয়াত অলপমান মিঠাতেল দি লৈছোঁ। আৰু মই কোনো ধৰণৰ পিঁয়াজ ব্যৱহাৰ নকৰোঁ, অলপমান পাঁচফোৰণ দিছিলোঁ কিন্তু দেখাবলৈ নহ'লে, কেমেৰাটো অফ হৈ থাকিলে, সেইকাৰণে মই এতিয়া ইয়াতে পালেংখিনি দি দিছোঁ। দেখিছেনে মই একদম তেল চিপিকি অহাৰ ভয়ত আঁতৰি আঁতৰি পানি শাক পাচলি আচলতে দিব লগা হয়, মোৰ বহুত বেছি ভয় লাগে, সেইকাৰণে মই অলপ অলপকৈ
শাকখিনি দি লৈছোঁ। এতিয়া মই ইয়াতে দিম মচুৰ দালি। মই অলপমান মচুৰ দালি তিয়াই ৰাখিছিলোঁ, তিয়াই ধুই থৈছিলোঁ, সেইকাৰণে এইখিনি ইয়াতে দি দিম। আৰুনো কি দেখাম, দালি বুলি ক'লে সকলোৱেতো বনাব জানেই, তো মই এনেই দেখাই দিছোঁ বাৰু অলপমান ভিডিঅ'ত, তো আপোনালোকে চাওকচোন। এতিয়া মই ইয়াতে হালধি দিছোঁ, হালধি বেছিকৈও দিয়া নহ'ব, দালিখিনি বৰ হালধি পোন্ধাই সেইকাৰণে। আৰু দেখিছে অলপমান কণ্ডিটাহি আমাৰ ঘৰতে লাগিছিল, ঘৰত মানে কেইজোপামান আছে আৰু খাবৰ কাৰণে হৈ যায়, তাৰে মই পকা পকা কেইটামান বাছি থৈছোঁ। আৰু বেছিকৈ দিলেও ন কণ্ডিটাহিখিনি বহুত বেছি টেঙা থাকে, তো দালিখিনি বেছি বেছি টেঙা হৈ যাব, সেইকাৰণে বেছিকৈও মই দিয়া নাই। পাঁচ ছটামান বিলাহী আৰু ঠাৰিটো এৰুৱাই মই ভালদৰে ধুই ইয়াতে দি দিম। এই সকলোখিনি ভালদৰে মই লৰাই লৰাই অলপমান সময় ঢাকি পানী ভাজি ল'লোঁ। এতিয়া মই ইয়াতে দিছোঁ গৰম পানী, অলপমান গৰম পানী দিছোঁ। গৰম পানীখিনি দি পানি ভালদৰে উতলিব দিম। আৰু কুকাৰতো বহুতে বনাই খায় দালি, কিন্তু আমাৰ ঘৰত কুকাৰত বনোৱা দালিতকৈ কেৰাহীত বনোৱা দালি বেছিকৈ খায়। আৰু আচলতে আমি খুব কম পৰিমাণেহে তেল মাৰি দালি খাওঁ, আমি প্ৰায়ে বইল দালিয়ে খাওঁ বাৰু। তো শাক চাক দিলে মানে তেলৰ প্ৰয়োজন হয়, তেল দি ভাজি ল'লেহে ভাল লাগে, সেইকাৰণে তেতিয়াহে আমি শাকৰ মানে শাক দালি দিলেহে আচলতে আমি এনেকৈ ভাজি পানী দিওঁ, নহ'বা আমি বইল দালিয়ে খোৱা যায়। মই এয়া দাইল বনাই হৈ গ'ল। এতিয়া মই অলপমান বিলাহী ভাঙি দিছোঁ যাতে বিলাহীৰ ভিতৰৰখিনি ওলাই যায়, আৰু দালিখিনি যিহেতু সিজি গ'ল গতিকে এতিয়া মই গেছটো অফ কৰি বেলেগ এখন আকৌ ভাজি বনাম। আকৌ এটা কেৰাহী পাতি লৈছোঁ আৰু কেৰাহীটো পাতি ইয়াতে মই দিছোঁ মিঠাতেল। মিঠাতেলখিনি গৰম হৈ যোৱাত মই ইয়াত দিছোঁ পিঁয়াজ, এটা সৰু চাইজৰ পিঁয়াজ কাটি ইয়াতে দি দিছোঁ। আৰু এইখিনি মই ভালদৰে পিঁয়াজখিনি অলপমান মানে ভালদৰে লৰাই ল'ম। এতিয়া মই ইয়াতে দিছোঁ হালধি। হালধি আচলতে তেলত দিলে মানে পিছত যিটো হালধি হালধি গোন্ধাই থাকে ন, সেই চব গোন্ধটো নাহে, সেইকাৰণে আমি প্ৰায়ে হালধিখিনি তেলতেই দিওঁ। আৰু কালাৰটো ধুনীয়া আহে, গোন্ধও নাহে, খায়ো ভাল লাগে। আপোনালোকেও তেলত দিয়ে নাই বাৰু, তো আমি প্ৰায়ে তেলতে দিওঁ। আৰু এতিয়া মই ইয়াতে শাকখিনি দি দিছোঁ। মই এইফালে কুন্দুলি, বেঙেনা আৰু আলু এনেকৈ কাটি লৈছিলোঁ, কাটি পানি ইয়াতে মই কেৰাহীত দি দিছোঁ। আৰু লগতে দিছোঁ অলপমান তিয়াই থোৱা বুট। য'তে যি নাথাকক, যিমানেই মাছ মাংস নাথাকক কিয়, আমাৰ ঘৰত কিন্তু বুট থাকিবই। আমি এনেও কাঁহী ৰাতিত এনেকৈ বুট লৈ খাই ভাল পাওঁ, আৰু ভাজি চাজি দিলেও খাই ভাল পাওঁ। আৰু আজি যিহেতু শনিবাৰ, আমাৰ শনিবাৰে আমি মাছ মাংস নাখাওঁ, আমি সদায় শনিবাৰে আমি ভেজ খাওঁ, সেইকাৰণে আচলতে আজিও মানে মাছ মাংস, কোনো ধৰণৰ মাছ মাংস ইয়াত নাথাকে, অকল ভেজেই থাকিব। তো ভেজ বুলি ক'লে কিনো আৰু, আমাৰ ঘৰত বেছিকৈ থাকে আলু ভাজি আৰু বইল দালি প্ৰায়ে থাকে। দি ভালদৰে মই লৰাই এতিয়া মই ঢাকনখন দি পিনি ভালদৰে ভাজি থাকিম। আৰু লগতে মই এতিয়া ব্ৰেকফাষ্ট বুলি এয়া চেৱৈ খাই লওঁ। মোৰ যিহেতু কাম এটা আছিলে, মই তাতে গ'লোঁ আৰু আহিলোঁ, আৰু দুপৰীয়া এয়া ভাত বাঢ়ি ল'লোঁ, কিন্তু পাহৰি থাকিলোঁ মই ভিডিঅ' কৰিবৰ কাৰণে। ভাতৰ লগত এয়া মোৰ ভাজি, কাষত বুট দালি আৰু এটা জলফাই আচাৰ লৈছোঁ। আবেলি মই চাহ খাবৰ কাৰণে বনাইছিলোঁ তেলপিঠা, বৰা চাউলৰ তেলপিঠা, কিন্তু একেই পাহৰি থাকিলোঁ ভিডিঅ' কৰিবৰ কাৰণে। আধা বনাই থাকোঁতে মনত পৰিছে, অ' মই ভিডিঅ' কৰি আছিলোঁ নহয়, তো সেইকাৰণে এতিয়া আধাৰ পৰাই মই আপোনালোকক দেখাইছোঁ। বৰা চাউলৰ যিখিনি মানে পিঠাগুড়ি, সেইখিনিত মই অলপমান চেনি আৰু পানী দি পানি আটা মঠিবৰ কাৰণে যেনেকৈ লাডু কৰে ন, অডু বনায়, তো তেনেকৈ মই বনাই দিলোঁ। আৰু এতিয়া সৰু সৰু মানে গোল গোল কৰি হাতত অকণমান চেপেটা কৰি দিছোঁ, আৰু এতিয়া মই ৰিফাইন তেলত ফ্ৰাই কৰি আছোঁ। তো চিম্পল, খাবলৈও বেছি ধুনীয়া হয়, মচমচীয়া হয়, তো বনাবলৈও একেবাৰেই সহজ। আৰু মোৰ হাতত দেখি যেনে ডো বনাওঁতে গোটেই মোৰ আটাৰ নিচিনাকৈ হাতত পিঠাখিনি লাগিয়ে আছে, মই একো নাই, একদম খাই বৈ আজৰি হৈ আহি হাতখন চাগে ধুম দিম মই ভালকৈ। তো এয়া মই বনাই আছোঁ পিঠা, আপোনালোকে খাই বাৰু কেনেকুৱা পায় ক'ব জনাবচোন। তেলপিঠা খাই মোৰ বহুত বেছি ভাল লাগে, আৰু আমাৰ বিহুত মানে বিহুৰ কাৰণে যিহেতু
পিঠাগুড়ি খুন্দা হয়েছিল আর যেহেতু আমার এনাই ঢুকাই ঢুকালে এইখানে মানে একু করবলকে নপালো সেখানে পিঠাগুড়িখানে থাকি হয়েছিল। সেখানে মই কি করো আবেলি সময় কেতিয়াবা চাহ খাব কারণে একু না থাকলে অকমান মচমচে কিনা খাব হলে কেতিয়াবা চেনি দি কেতিয়াবা নিমখ দি কেতিয়াবা গুড় দি তেনেকে বনাই বনাই খাই থাকো। আৰু আপোনালোকৰ সবতচে কোনটো ফেভৰেট, চেনি দিয়া, গুড় দিয়া নে নিমখ দিয়া? মই কিন্তু ক'ব গ'লে বেছিকৈ মই নিমখ দিয়াটোহে বেছিকৈ খাই ভাল বেছি ভাল পাওঁ মানে। কিন্তু যিহেতু মোৰ আমাৰ ঘৰত মা ভাইটি সিহঁতি চেনি মিঠা খাই বহুত বেছি ভাল পায়, মিঠা লভাৰ হয় মানে, সেইকাৰণে সিহঁতৰ কাৰণে বিশেষকৈ মই চেনি দি বনাব লগা হয়। আৰু এয়া মোৰ পিঠা বনাই কমপ্লিট, তো অলপমান এনেকৈ দেখাই দিছোঁ মই। এইফালে মই চাহ পাতি দিছোঁ, লাল চাহ হয়, আমি ইমান গাখীৰ চাহ নাখাওঁ, বেছিভাগ লাল চাহেই খোৱা যায় আবেলি টাইমতো বা ৰাতিপুৱাও। তো এয়া লাল চাহ আৰু তাতে এটা মগত চেনি অলপ লৈ পিনি চেনি দি চাহখিনি মই চেকনিৰে চাকি লৈছোঁ আৰু এতিয়া এটা কাপত বাকি লৈছোঁ। আৰু লগতে এয়া বনাইছিলোঁ যে পিঠা, সেয়া পিঠা লৈছোঁ আৰু তেলপিঠা, আৰু লৈছোঁ অলপমান বিস্কুট। বিস্কুটখিনি আচলতে একাপ নহয়, আমি কেইবাটাও খাম, তথাপিতো এটা কাপৰ কাৰণেহে ৰেডি কৰি দিছোঁ প্লেটখনত। আৰু অথনি ৰাতিপুৱা বনোৱা চেৱৈ আছিলে, চেৱৈখিনি মই গৰম কৰি অলপমান গাখীৰ দি পিনি আকৌ অলপমান গৰম কৰি দিলোঁ। তো এয়া আবেলিৰ চাহকাপ। চাহ খাই উঠাৰ পাছত ৰাতি ভাতৰ কাৰণে প্ৰিপেৰেশ্যন কৰিব হৈয়ে গ'ল। যিহেতু আজি শনিবাৰ মই কৈছিলোঁ আজি আমাৰ ঘৰত বইলে হয়, তো ভাবিলোঁ এতিয়া মানে আমাৰ ঘৰত বুট আৰু প্ৰসাদৰ মানে প্ৰসাদৰ নিচিনাকৈ দালি বনালে বহুতে খায়, মানে চবেই খায়, সেইকাৰণে মগু আছিলে, মগু আৰু বুট তিয়াই থৈছিলোঁ, তাকে অলপমান দি কুকাৰত অলপ পানী দি পিনি বহাই দিছোঁ। কেইবাটাও হুইচেল মৰাই দিম, তো সিজি আৰু কেইবাটাও হুইচেল মৰাৰ পাছত মই কি কৰিছোঁ কুকাৰৰ চিটিটো যোৱা যাবলৈ দি এতিয়া মই এটা বাতিত দালিখিনি উলিয়াই দিছোঁ। দেখিছেনে একদম পূৰা পানীখিনি শুকাই গৈছে, পিঠা হৈ গৈছে। তো এইখিনি এতিয়া মই তেলত দি পিনি ফ্ৰাই কৰিম। তো এয়া মোৰ গধূলি ভাত সাজ ৰেডি হৈ গ'ল, আলু ভাজি বনালোঁ, কাষত বুট থাকেই, নেমু আৰু অথনি বনোৱা বইল দালি।